হেল্ল' এভৰিওৱান, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো মই আজি যাবলৈ ওলাইছোঁ হাউলি। হাউলিত কিহৰ কাৰণে ভিডিঅ'টো আগলৈকে চাই থাকিব, তেতিয়াহে গম পাব। তেতিয়া আহিছোঁ ষ্টেচনত। তো এয়া আমাৰ পাঁচ বান্ধৱৰ, বৰ্তমান তিনি বান্ধৱ আমি আহিছোঁ, আৰু এজনী পাণ্ডৱনীক আমি য'ত বিয়া দিছোঁ, মানে হাউলিত। তাইৰ ঘৰত আমি যোৱা হোৱাই নাছিল যিহেতু, তো আমি গৈ আছোঁ সিহঁতৰ ঘৰলৈকে। আৰু তেওঁৰ ৰাস আমি ৰঙীয়া আহি পালোঁ এতিয়া, আৰু আমাৰ ৰজা ৰৈ আছে, সেয়া আমাৰ পাণ্ডৱনী। গৰম চানা, গৰম চানা, কল কল, আপেল আপেল, খীৰা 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 খীৰা। আমি বৰপেটা ৰোড আহি পালোঁ। এইখন হৈছে প্ৰথম পুৰস্কাৰখন যোনখন এবাৰ মোৰ ভাগ্যত আছে। আমাৰ যিহেতু আহি পাওঁতে বহুত বেছি দেৰি হৈ গ'ল, ভোক লগাৰ কাৰণে আমি আহি গ'লোঁ চাকৈ ধাবাত কিবা এটা খাই ল'ব কাৰণে। আহক পিছে আজি মোৰ লগত আপোনালোকে এই ভিডিঅ'টোৰ যোগেৰে হাউলিৰ ৰাসটো উপভোগ কৰক। মইতো দিনত দেখুৱাইছোঁ, ৰাতি আৰু বেছি ভালকৈ দেখুৱাম, সেইটো কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখন বনাইছে বৃন্দাবন। ৰাতিৰ কথাটো বেলেগ, লাইট থাকে, কিন্তু এই দিনত যে ইমান বেছি ধুনীয়া দেখিছে, আপোনালোকে চাই থাকিব দেই। তাৰপাছত অকণমান ৰাসত ঘূৰি আমি ফাইনেলি আহি পালোঁ পলিহঁতৰ ঘৰত। আহি গোটেইবিলাকে ফ্ৰেছ হৈ ল'লোঁ। তাৰপিছত খাবলৈ দিলে আকৌ ভাত। আমি অলৰেডি পেট পূজা কৰি আহিছিলোঁ, তথাপিও মানে উপায় নাই, খাব লগা হ'ল। তাৰপাছত আমাৰ ৰিজুৰ অৱস্থা এবাৰ চাওক। ৰিজু মানে তাতে সেইবিলাক অভাৰকৈ খাই আহিছে, তাৰপিছত ইয়াতেও ভাত খাই দিলে, পূৰা অভাৰকৈ খাই খোজকাঢ়ি আছে। দে যেনেদৰে খোজকাছিল হানাৰ কথা, আজমোলা যাবৰ কাৰণে ৰেডি হ'লোঁ। এতিয়া লাইটবিলাক ক্লিয়াৰকৈ অহা নাই। ইয়াতে যিমান মানুহ দেখিছে আধাতকৈ বেছি মানুহ টিকটৰ লাইনতহে আছে। সেইটো কাৰণে আৰু কি কৰিম, আমি টিকটৰ আশা বাদ দি আমি ৰাসৰ ভিতৰতে সোমালোঁ। এইখন হৈছে বৃন্দাবনখন। ৰাতি লাইটেৰে আৱৰি একদম বেলেগ দেখা হৈছে, হয়নে? কিন্তু লাইট নিদিয়াকৈ দিনতো বাৰু ভাল লাগিছিলে। তাৰপাছত আমি আহিলোঁ উঠিবৰ কাৰণে। ডিস্কো ডেন্স কয় নে ব্ৰেক ডান্স কয় কি কয় বাৰু আপোনালোকে জনাবচোন, সেইটোত উঠিবৰ কাৰণে আহিলোঁ। ইমানকৈ চিঞৰাৰ কাৰণটো হ'ল, মই আগতেও উঠি গৈছোঁ বহুতবাৰ এই ব্ৰেক ডান্স নে ডিস্কো ডান্সত, কিন্তু এই হাউলিত তাৰমানে ইমান জোৰত ঘূৰাইছে আৰু ইমান পাক, তাৰমানে পাগল হৈ গৈছোঁ আমি। এইবাৰ আমাৰ পলিৰ অৱস্থা চাওক, তাই চকুৱে নুখুলিলে।
খোৱাতো ঢেৰ কিবা কিবি খালোঁ তথাপিও মানে মন নভৰিল পেট ভৰিছে মন নভৰিল সেইটো কাৰণে মই ল'লোঁ এটা শৰ্মা ৰোল পেকিং কৰি ল'লোঁ আপোনালোকে যদি হাউলীৰ ৰাসত আহে এবাৰ ট্ৰাই কৰি চাব বহুত বেছি টেষ্টি আছিলে অবশেষত আমি 12:30 ঘৰ আহি পালোঁ আহি পাই আমাৰ লেকচাৰ আৰম্ভ হৈ গ'ল তাৰপাছত ভিডিঅ' কৰা পাহৰি গ'লোঁ এইকাৰণে আৰু এয়া হৈছে নেক্সট ডে মৰ্ণিং তাৰপাছত দুপৰীয়াৰ ভাত খালোঁ ঢেৰ কিবা কিবি খোৱালে তাৰমানে আমাক ভাত খাই মেলি মানে যিহেতু আহিব হ'ল কাৰো হাতত টাইমে নাই এদিনৰ কাৰণে জাষ্ট লগ পাবৰ কাৰণে যাওঁ আৰু আমি তো এয়াই আছিল আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ